নমস্কাৰ, আপোনালোকে চাই আছে ৰিচ টাইম বিশেষ এটা বাতৰিলৈ। মই ষ্টুডিঅ'ত ডিম্পী। অহা 25 জানুৱাৰীত মুক্তি লাভ কৰিব কিং খানৰ ছবি পাঠান। ইতিমধ্যে পাঠানক লৈ বিতৰ্ক হৈছে যদিও সমগ্ৰ দেশত প্ৰায় 20 কোটি টকাৰ টিকেট বিক্ৰী হৈছে আৰু গুৱাহাটীত প্ৰায় 50 লাখ টকাৰ টিকেট বিক্ৰী হৈছে। চাওক এই প্ৰতিবেদন। পাঠানক লৈ বিতৰ্ক অব্যাহত আছে যদিও বক্স অফিচত ধামাল কৰিবলৈ সাজু কিং খান। ইতিমধ্যে পাঠানে অগ্ৰীণ টিকটক লৈ অভিলেখ গঢ়িছে। প্ৰায় 5000টা ছবিঘৰত মুক্তি পাবলগীয়া পাঠানক লৈ এতিয়া শ্বাহৰুখৰ অনুৰাগীসকলৰ আনন্দৰ সীমা নাই। প্ৰাপ্ত খবৰ অনুসৰি এতিয়ালৈকে সমগ্ৰ দেশত পাঠান ছবিখনৰ অগ্ৰীণ টিকট বিক্ৰী হৈছে প্ৰায় 20 কোটি টকা। অহা 25 জানুৱাৰীলৈকে এই সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। ইফালে অসমতো প্ৰায় 50টা ছবিঘৰত মুক্তি পাব পাঠানে। গুৱাহাটীত পাঠানৰ 50 লাখ টকাৰ টিকট আগতীয়াকৈ বিক্ৰী হৈছে। ইতিমধ্যে চিনেমাখন প্ৰদৰ্শনৰ সময়ত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় তাৰ প্ৰতিও প্ৰশাসনে চকু ৰাখিছে। ছবি বিশ্লেষকসকলে সদৰি কৰা অনুসৰি এই ছবিখনে মুক্তিৰ 2টা দিনৰ ভিতৰতে 100 কোটিৰ ক্লাবত প্ৰৱেশ কৰিব। উল্লেখ কৰা প্ৰয়োজন যে পাঠান ছবিখনৰ বাজেট প্ৰায় 250 কোটি টকা। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইমছ।